গল্পৰ শিৰোনাম মোৰ চোতালত জোনাক নামিছিল। সেইদিনা সি সদায় অহাৰ দৰে বন্ধু হৈ অহা নাছিল, আহিছিল এজন প্ৰেমিক হৈ, প্ৰেমত আঁতৰ হৈ পৰা এজন প্ৰেমিক। মোক কৈছিল সি, নেহা মোক সহায় কৰ তই, মই তাইক খুব ভাল পাওঁ, নোৱাৰো থাকিব তাইৰ অবিহনে, তই এবাৰ তাইক কৈ দে মই তাইক ভাল পাওঁ বুলি, তোৰতো তাই বেষ্ট ফ্ৰেণ্ড হয়, প্লিজ তইতো মোৰ বেষ্ট ফ্ৰেণ্ড, মোৰ সকলো কামতে তোৰ সহযোগ আছে, এইবাৰো সহায় কৰি দে। মই চাই ৰৈছিলোঁ তাৰ মুখলৈ অপলক নেত্ৰে। কি কয় সি? তাৰমানে সি আন কাৰোবাক মনত লৈ ফুৰিছে। ময়োতো তাক ভাল পাওঁ, খুব ভাল পাওঁ, সি নুবুজিলে কিয়? মোৰ দুচকুত সি বিচাৰি নাপালে কিয় তাৰ ভালপোৱাবোৰ? মই একো ক'ব পৰা নাছিলোঁ তাক, বুকুখন গধুৰ হৈ পৰিছিল মোৰ, উশাহ ল'বলৈ খুব কষ্ট হৈছিল মোৰ, লুটকেৰে চকু ভৰি পৰিছিল। তাৰ আঁৰ লৈ মই দুচকু মোহাৰি লৈছিলোঁ, স্বাভাৱিক যেন দেখুৱাই মই তাক কৈছিলোঁ, তই বৰ্ষাৰ কথা কৈছ? সি মোৰ ৰুপিয়াইছিল। মই পুনৰ ক'লোঁ, তই চিন্তা নকৰিবি, মই সহায় কৰিম তোক, তোৰ প্ৰেম সফল হ'বই, এতিয়া যাওঁ ব'ল। ৰৈ থাকিব মন যোৱা নাছিল তাৰ সৈতে মোৰ প্ৰিয় সেই ঠাইখনত। ভাল লগা সময়বোৰ, বিশেষ ঠাইবোৰ ভাল নলগা হৈ আহিছিল মোৰ। ঋতু মোৰ প্ৰিয় বন্ধুৰ প্ৰেমে পূৰ্ণতা পাইছিল, সি বৰ্ষাক পাই সুখী হৈছিল, সি সুখী হোৱা দেখি সুখী হৈছিলোঁ ময়ো। দুখবোৰ সামৰি থৈছিলোঁ হিয়াৰ একাষে, যোগাযোগবোৰ কমি আহিছিল মোৰ ঋতুৰ সৈতে। আচলতে মই কমাই দিছিলোঁ, কেতিয়াবা ফোন কৰি সি মোৰ খবৰ লয়, ময়ো ঠিকে আছোঁ বুলি কওঁ, ক'বতো নোৱাৰোঁ, এবাৰ চাই যাহি আছোঁ তোৰ অবিহনে কেনে আছোঁ মই। বহুদিনৰ পাছত সেই ঠাইখনলৈ গৈ বিশেষ বেঞ্চখনত বহি পৰিছিলোঁ মই, পুৰণা কথাবোৰে আমনি কৰিছিল সি মোক। ঋতুৰ সৈতে বহি বহি ঘণ্টাৰ পাছত ঘণ্টা কথা পতা সেই সময়বোৰ এতিয়া দুঃসময় হৈ ধৰা দিছে। আৰে সৌটো ঋতু নহয়নে? অকলে কি কৰিছে সি ইয়াত? সি মই আগবাঢ়ি গৈছিলোঁ তাৰ কাষলৈ, পাছফালৰ পৰা তাৰ পিঠিত লাহেকৈ মই হাত থৈছিলোঁ। সি চক খাই উঠিছিল, তাৰ মুখৰ পৰা সৰি পৰিছিলে এটি নাম, বৰ্ষা। পুনৰবাৰ বুকুত বিষ অনুভৱ কৰিলোঁ। মই হেৰিটো নেহা, সি ঘূৰি মোলৈ চাই ৰ'ল, দুখেৰে ম্ৰিয়মান হোৱা দুটি চকু দেখি মই আচৰিত হৈছিলোঁ। সি মোক সাৱটি ধৰি সৰু ল'ৰাৰ দৰে কান্দি উঠিছিল, বৰ্ষা মোৰ পৰা আঁতৰি গ'ল নেহা, কি কৱ তই? অঁ নেহা, কিয় কৰিলে তাই মোক এনেকুৱা? ময়ো তাক আলফুলে সাৱটি ধৰিছিলোঁ, তাৰ চুলিত মৰমেৰে হাত বুলাই দিছিলোঁ। একো ক'ব পৰা নাছিলোঁ মই ঋতুক, অলপ সময় তেনেকৈ আছিলোঁ আমি। লাহে লাহে ঋতু স্বাভাৱিক হৈ কৈ গ'ল বৰ্ষাৰ কথা, কেনেকৈ তাই একেখন কলেজৰে সহকৰ্মী এজনৰ ওচৰ চাপি তাক পাহৰি গ'ল, কেনেকৈ স্পষ্টকৈ বৰ্ষাই তাক কৈ গ'ল তাইক পাহৰি যাবলৈ। মই নোৱাৰোঁ বৰ্ষাক পাহৰিব নেহা, তাই যদি তোক পাহৰি পেলাইছে তই কিয় নোৱাৰিবি? দুদিনমান কষ্ট হ'ব, কিন্তু লাহে লাহে সকলো ঠিক হৈ যাব। মোৰ আশ্বাসত সি আশ্বস্ত হোৱা যেন লাগিছিল, পুনৰ সি মোক সাৱটি ধৰিছিল। অস্ফুটস্বৰে মই কৈ উঠিছিলোঁ, ৰৈ যা সময়, তোৰ গতিশীলতাত আমাৰ মৰমবোৰ হেৰাই যাব নিদিবিচোন। আমি পুনৰ আগৰ দৰে হৈ পৰিছিলোঁ, মোৰ প্ৰিয় সেই ঠাইখনত দুয়ো পুনৰ লগ হৈছিলোঁ, হাঁহিছিলোঁ তাৰ সৈতে, অভিমান কৰিছিলোঁ। মই খোলাকৈ তাক মোৰ প্ৰেমৰ প্ৰস্তাৱ দিছিলোঁ, সি মানি লৈছিল মোৰ প্ৰেমক, মৰহিবলৈ ধৰা সপোনটো পুনৰ জীপাল হৈ উঠিছিল মোৰ। ফাগুনৰ সেই ধূলিয়ৰি পথৰ পৰা ধূলিবোৰে মোক আমনি কৰা নাছিল, আচল উৰুৱাব খোজা বলীয়া পচোৱা জাকলৈও মোৰ খং উঠা নাছিল। সময় যে নিষ্ঠুৰ হৈ গতিশীলতাত মোৰ মৰমবোৰ, ভালপোৱাবোৰ কাঢ়ি নিব ভবাই নাছিলোঁ। হঠাতে বৰ্ষাৰ পৰা অহা এটি ফোনে ঋতুক মোৰ পৰা আঁতৰাই লৈ গ'ল।
মোৰ হাজাৰ কাকুতি মিনতিয়ে তাক ৰখাব নোৱাৰিলে। পুনৰবাৰ ভাগি পৰিছিলোঁ মই। পৃথিৱীৰ সকলো সম্বন্ধৰ প্ৰতি মোৰ ঘৃণা পজিছিল। সৰুৰ পৰাই মাথো সম্বন্ধবোৰৰ মাজত বিশ্বাস হেৰুৱা দেখিছিলোঁ। মা দেউতাৰ ডিভোৰ্চ, মা পুনৰ বিয়া হৈ পুনৰ ডিভোৰ্চ, জীৱনৰ প্ৰতি মোহ হেৰুৱাই মায়ে আত্মহত্যাৰ পথ বাছি লৈছিল। নিজৰ দেউতাৰ লগত মোৰ কোনো সম্পৰ্ক ৰখা নাছিলোঁ মই। মাহীৰ লগত থাকি নিজকে যোগ্য কৰি কলেজৰ চাকৰিটো লৈছিলোঁ। সৰুৰে পৰা একেলগে ডাঙৰ দীঘল হোৱা মোৰ শৈশৱৰ বন্ধু ঋতু কলেজত পঢ়ালৈকে আমাৰ মাজত গভীৰ বন্ধুত্ব আছিল। বৰ্ষা মোৰ প্ৰিয় বান্ধৱী আছিল। মই আৰু ঋতু পঢ়া কলেজত তাইও পঢ়িছিল। বৰ্ষা ঋতুৰ গ্ৰাহক সম্বন্ধৰ মাজৰ পৰা মই ওলাই আহিছিলোঁ। সময় বাগৰাৰ লগে লগে আমাৰ যোগাযোগ কমি আহিছিল। বৰ্ষায়ো কলেজত চাকৰি পালে, ঋতুও এজন উচ্চ পদস্থ চৰকাৰী চাকৰিয়াল। সময়বোৰ স্বাভাৱিক হ'বলৈ লওঁতেই ঋতু পুনৰ মোৰ জীৱনলৈ আহি পুনৰ ধুমুহা জাকৰ দৰে গুচি গৈছিল। মই মাৰ দৰে নাছিলোঁ। মই জীয়াই আছিলোঁ মৰি মৰি। আত্মহত্যা কৰিব মই নোৱাৰোঁ। সময়বোৰ বাগৰিছিল। আমি একেখন চহৰৰে আছিলোঁ যদিও ঋতু আৰু বৰ্ষাক লগ পোৱা নাছিলোঁ। ইয়াৰ পাছতো পাঁচটা বছৰে বাগৰ সলালে। এতিয়া মোৰ কোনো দুখ নাই। পুৰণা কথাই মোক আমনি নকৰে। ঋতুৰ প্ৰতিও কোনো অভিযোগ নাই। কিন্তু মই মোৰ সেই প্ৰিয় ঠাইৰ সেই বিশেষ বেঞ্চখনত গৈ মাজে মাজে বহোঁগৈ। আজিও বহিবলৈ লৈ দেখিলোঁ কোনোবা এজন আগৰ পৰাই তাত বহি আছে। আজিলৈকে সেইখন বেঞ্চত বেলেগ কোনো বহা মোৰ মনত নপৰে, মোৰ আৰু ঋতুৰ বাদে। তেনেহ'লে এজন কোন হ'ব পাৰে? বিশেষ একো নাভাবি মাজত দূৰত্ব ৰাখি বহি পৰিলোঁ মোৰ এসময়ৰ প্ৰিয় বেঞ্চখনত। হঠাতে এষাৰ চিনাকি মাতত চক খাই উঠিলোঁ। কোন? মই ঋতু নেহা। ঋতু তই? আচৰিত হৈছ নহয় জানো? ময়ে সেই ঋতু। তেতিয়াহে জানিলোঁ বেঞ্চখনত ঋতুহে বহি আছিল। ঋতুৰ আকস্মিক উপস্থিতিত মোৰ কেনে অনুভৱ হ'ল নিজে নাজানিলোঁ মই। তাক বৰ্ষাৰ কথা সুধিলোঁ, তাৰ পৰিয়ালৰ কথা সুধিলোঁ। মোৰ প্ৰশ্নত সি মাথো হাঁহিলে। মোৰ কি পৰিয়াল থাকিব? মানে মোৰ বিয়া নাই হোৱা। বৰ্ষা? বৰ্ষাই মোক পুনৰ প্ৰতাৰণা কৰিলে নেহা। ভগৱানে মোক উচিত শাস্তি দিলে তোৰ সঁচা প্ৰেমক নেওচি গুচি যোৱাৰ বাবে। বৰ্ষা সেই সহকৰ্মীজনৰ লগত বিয়া হৈ গুচি গৈছিল। মই কি মুখ লৈ পুনৰ তোৰ ওচৰলৈ আহোঁ? তয়ে বা মোক কিয় ক্ষমা কৰিবি? তোৰ ওচৰলৈ অহা সাহস মই হেৰুৱাই পেলাইছিলোঁ। এনেকৈ তোক লগ পাম বুলি মই ভবাই নাছিলোঁ। মই এইটোও নাজানো তই ক'ত থাক আজিকালি। তোৰ বিয়া? বিয়া হ'বলৈ বা ভাবিবলৈ সময়নো ক'ত পালোঁ ঋতু? ভাগি যোৱা হৃদয়খন আলফুলে কঢ়িয়ালৈ ফুৰোতেই গ'ল আৰু। মই একো ক'ব পৰা নাছিলোঁ। 10 বছৰৰ আগতে একে ঠাইতে ঋতুক মই সান্ত্বনা দিছিলোঁ আৰু আজি মই তাক ক'বলৈ বা সান্ত্বনা দিবলৈ কোনো শব্দ বিচাৰি পোৱা নাই। নীৰৱে দুয়ো কিমান সময় বহি আছিলোঁ নাজানো। অৱশেষত ঋতুৱে মাত লগাইছিল। তই মোক ক্ষমা কৰিব পাৰিবিনে? আমি হেৰুৱা সময় ঘূৰাই আনিব নোৱাৰোঁ সঁচা, কিন্তু আহি থকা সময়বোৰত আমি আমাৰ সম্বন্ধক এটা নাম দিব নোৱাৰোঁনে? জীৱনৰ বাকী দিনকেইটা একেলগে কটাব নোৱাৰোঁনে? মই একো কোৱা নাছিলোঁ, ক'ব পৰা নাছিলোঁ। আঁতৰি আহিছিলোঁ ঋতুৰ কাষৰ পৰা। অৱশেষত এটা সিদ্ধান্তত উপনীত হৈছিলোঁ। এমাহৰ পাছত, আজি বহু দিনৰ মূৰত, দিন বুলি ক'লে হয়তো ভুল হ'ব, বছৰৰ পাছত নিজকে সুন্দৰকৈ সজাই তুলিছোঁ। মোৰ প্ৰিয় নীলা ৰঙৰ শাড়ীখন পিন্ধিছোঁ। শাড়ীৰ লগত মিলাই দুহাত চুৰিৰে সজাইছোঁ। গাড়ীৰ ভিতৰৰ পৰাই নৈশ চহৰখনৰ সৌন্দৰ্য উপভোগ কৰিছোঁ। কাষত একান্ত মনে গাড়ী চলাই গৈছে মোৰ শৈশৱৰ বন্ধু, বৰ্তমানৰ স্বামী ঋতু। চহৰৰ কোনো বিলাসী ৰেষ্টুৰেণ্টত নৈশ ভোজনৰ উপলক্ষে আমাৰ যাত্ৰা।
ঋতুর এখন হাত মোৰ হাতৰ ওপৰত। সময়ৰ ওচৰত হাৰ মানিব নোখোজা। এতিয়া আমি এহাল স্বামী স্ত্রী।